thanks God, hundred timing millennial babe. Etiamoni symptom, at a beer gong of a tea open. Evil head, as it on board, anonymous to her, sir? Got a modicunator, cotite. Holeo, as you look beleg like I say. Bad, Capucani colalua, more panic glass lamb. Nalaganipo, Murpia Hogane. Tig us an olive. Oh, Ma! Ma! Oh, Baba Sumon, what happy as you look at your beauty? Take an air, he will. He said, Do you invader ever walk all your hills? Tile of come best to us. He can walk all your hills. Eh? Nizor Horfonola, he will all of home in a hoine? Aha, tie hibo for an icon, Muki Potedil. How about you? Next time, we'll lay him. Edore to me protect Barra who take one. Barro. আজি কিন্তু খাই বহে যাব পাৰিবা নুকুৱাকে যাব নোৱাৰা হ'ব দিয়া আজি মই খাই যাম অৰ বাৰবা এইখিনি লওঁ এতিয়া নিদিলে পিছলৈ দিবই পাহৰি যাম বাবা এইদৰে তুমি টকা দি থকাতকৈ হ'ব দিয়া কি ক'ব কৈছা মই বুজি পাইছো বাৰু তোমাৰ মই সকলো মন ৰখা পূৰ্ণ কৰি অ এতিয়া যা কিবা এটা মোৰ কাৰণে বনাবা Hello, sorry, Tini has a doctor. Aruhuna, এই কথাজাতে তোমাৰ আৰু মোৰ মাজতে থাকে আমাৰ মাজতে third person নলাই আৰু যদিহে উলাই জানাই নহয় মই কি কৰিবলৈ সাজু আছো ঠিক আছে ৰাখিছো হেই কোনিছনে চাই ভালে আছে ৰুবি মোক মাতিছিল What is it? কালি মই সুমনৰ ঘৰত টকা দিব লাগে বুলি কোৱাত একো চিন্তা নকৰা কৈ দিব যাম বুলি কলে কিবা ৰহস্য আছে নেকি বাৰু নাই নে যাম বুলি কলে ভাইটিকে ফোন এটা কৰো সুমনকে ফোন এটা কৰো ঘৰত টকাখিনি দি আহিলে কি নাই হেল্ল' তুমি টকাখিনি ঘৰ দি আহিলা নে দি আহিলা অঁ ক'ত আছা এতিয়া আহিবা বাৰু অঁ ঠিক আছে বাৰু ৰাখিছোঁ দি আহিলে বোলে ভাইটিক এটা ফোন কৰোঁ হেল্ল' ভাইটি ভিনদেৰে টকাখিনি দি আহিলে নে অঁ ঠিক আছে নহ'লে ৰাখিছোঁ দি আহিলে বোলে শুনিছানে মই আহি পালো হেৰি কি হ'ল হে একেবাৰে উজ্জ্বল হৈ যোৱা মুখখন হে মেকি আহিল যে এটা বহাচ তোমাৰ মাহঁতৰ ঘৰৰ পৰা মই টকাখিনি দি আহোঁতে মায়ে মোক ফোন কৰিছিল তোমাৰ বোলে টকা অলপ লাগে সেয়া নহয় সেয়া নহয় মই ভাবিছিলোৱে মাক হাঁহি মুখেৰে টকা দিব যোৱাৰ নিশ্চয় কিবা কাৰণ আছে এতিয়া গম পালো নহয় মাক টকা দি থৈ তোমাৰ মাৰে টকা দিব যোৱাৰ সুবিধা লৈছে ৰবাচোন তোমাৰ মা মোৰ মা বুলি কিয় কৈ থাকা মা সদায় মায়ে ঘৰখন এৰি থৈ আহি তোমাৰ লগত এই ভাড়া ৰুমত থাকি মই চাকৰি কৰি আছোঁ মাক ইনকাম কৰি খোৱাবলৈ মোৰ বাহিৰে কোন আছে কোৱা সেইকাৰণেহে মাক দিব খুজিছোঁ অঁ দিয়া দিয়া নিদিবা বুলিনো কোনে কৈছে তুমি ইনকাম কৰা তোমাৰ টকা তাত মোৰ ক'বলগীয়া কি তেনেকৈনো কিয় কৈছা মোৰ টকা মানে তোমাৰ টকা হ'ব আজিৰ পৰা ক'ত কি দিব মন যায় দি থাকিবা মোক ক'ব নালাগে বলে হঠাৎ হার্ট এটেক আহিল এতিয়া মই মেডিকেলতে আছে তোমাৰ হাতত কিমান টকা আছে ন লৈ পেলাই ওলোৱাচোন মাৰ ওচৰলৈ যাব লাগে মই
মই মেডিকেল সিটিও যাব নোৱাৰো দেই এনে মোৰ বহুত কাম পৰি আছে আৰু মোৰ হাতত টকা কত দেখিলা এক টকাও নাই তাৰ মানে তুমি নুজুৱা না যাও বুলি কৈছ নহয় না যাও আৰু মেডিকেল গৈছ নহয় ভাল হৈ আহিব দিয়া হেল্ল' জুন পুনিছা নহয় আমি না যাও দিয়া তাইৰ হাতত বোলে টকাও নাই অঁ হ'ব দিয়া মেডিকেল গৈছ নহয় ভাল হৈ আহিব দিয়া অঁ ৰাখিছোঁ এতিয়া বাইদেউ ভাইটি বাইদেউ মই আজি তোক সঁচা কথা এটা ক'ব আহিছোঁ কি কথা কচোন তেনেহ'লে শুন জুন চাই এইফালে জুন মানুহে দেখা ঠাইত তোমাৰ এইবোৰ কৰিবলৈ অলপ লাজ লগা নাই তুমি কি ভাবিছা চাৰ্টখন থাকি ল'লে তোমাক কোনেও একো গম নাপাব হয় মানে চুপ তোমাৰ এই সকলোবোৰ কাৰুকাৰ্য মই কেমেৰাত বন্দী কৰি ৰাখিছোঁ আৰু তুমি এতিয়া মোৰ মতে কাম কৰিব লাগিব আৰু যদি তুমি মোৰ মতে কাম নকৰা তেনেহ'লে এই সকলোবোৰ ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিম প্লিজ এনেকৈ নকৰিব মই কি কৰিব লাগে কওক প্ৰথম কথা এনেকৈ আৰু কেতিয়াও দ্বিতীয় ভুল নকৰিবা আৰু দ্বিতীয় কথাটো হ'ল মই যেতিয়াই তোমাক যিমানখিনি টকা তোমাৰ মাৰ হাতত দিবলৈ কওঁ তেতিয়াই তুমি কোনো প্ৰশ্ন নকৰাকৈ তোমাৰ মাৰ হাতত দিব লাগিব আৰু যদি নিদিয়া গম পালে নহয় মই কি কৰিবলৈ সাজু আছোঁ ভিনিদুৱে মোক ব্লেকমেইল কৰি ঘৰত টকা দিয়া কৰাইছে আৰু তহঁতক দিব দিয়া টকাখিনি তাৰ মাকক দিব গৈছে তই ঠিকে কৈছ বাহ কি সুন্দৰ খেলিলে আজিহে বুজিলো তাৰ আচল ৰূপ এই সকলো কথা গম পোৱাৰ পিছত মই যেতিয়া কথাখিনি মাক ক'লো মাক তেতিয়াই হাত তেতিয়া আহিছিল মিছা কথা আচল কথা কি শুনা যেতিয়া তুমি এই সকলোবোৰ কথা গম পাই তোমাৰ মাক কৈ মোক মাৰিব আহিম বুলি কৈছিলা তেতিয়াই তোমাৰ মাৰ হাৰ্ট এটেক আহিছিল কাৰণ এই সকলোবোৰ প্লেনিং তোমাৰ মায়ে মোক দিছিল প্ৰথম অৱস্থাত মই এই প্লেনিং কৰিবলৈ চান্স পোৱা নাছিলোঁ কিন্তু তোমাৰ সেই ঘটনাটোৰ পৰা মই এই প্লেনিংটো কৰিবলৈ চান্স পালোঁ তাৰ কেইমাহমানৰ পাছতে তোমালোকৰ মায়ে কি কৈছিল জানা ৰ'বা মই ৰেকৰ্ড কৰি ৰাখিছোঁ শুনাই শুনা তোমাক যেনেকৈ কৰিব কৈছিলোঁ সেনেকৈ কৰাৰ কাৰণে যোনে মোক টকাকেইটা ঘৰত দি আছে আজি মই বহুত সুখী তাৰ উপাৰ্জনৰ টকা খাব পাই শুনিলা তোমাৰ টকাৰে তোমালোকৰ ঘৰখন চলাটো তোমাৰ মায়ে বিচাৰিছিল কিন্তু তোমাক ইমান বুজোৱাৰ পাছতো তুমি বুজিবলৈ অলপো চেষ্টা কৰা নাছিলা যেতিয়া সকলো সঁচা কথাবোৰ গম পাই খং কৰিলা তেতিয়াই তোমাৰ মাৰ কেনে ঘটনা ঘটিছিল এই সকলোবোৰ কথা তোমাৰ মায়ে মৃত্যুৰ আগমুহূৰ্তত মেডিকেলত মোক কৈছিল সুমন তুমি ইমানবোৰ কথা মোৰ পৰা লুকুৱাই ৰাখিছিলা অঁ ৰাখিছিলোঁ কাৰণ তোমাৰ মায়ে মোক তোমালোকৰ দৰে নিজ সন্তান বুলি ভাবিছিল কিন্তু তুমি মোৰ মাক নিজৰ মা বুলি ভবা নাছিলা যেতিয়া মোৰ মায়ে টকা খুজি পঠিয়াই তেতিয়া তুমি খং কৰা আৰু তোমাৰ মায়ে টকা খুজি পঠালে তেতিয়া তুমি মোক মৰমেৰে দিবলৈ কোৱা সেইদিনাখন মোৰ মাৰ বেমাৰ হোৱা বুলি ভাবি তুমি কি কৈছিলা তোমাৰ বোলে এটকাও নাই কিন্তু যেতিয়া তোমাৰ মাৰ বেমাৰ হোৱা বুলি গম পালা তেতিয়া তুমি মোক কি কৈছিলা শুনা হেৰি কাৰ মাৰ বেমাৰ হোৱা বুলি ক'লা তোমাৰ মাৰ বোলে হাৰ্ট এটেক আহিছে কি অঁ তোমাৰ হাতত টকা নাই বোলে তুমি তাকে কোৱা নাছিলে কিয় কোনে কৈছে মোৰ হাতত টকা নাই বুলি কিমান টকা লাগে মই দিম নহয় বোলা না সোনকালে ওলোৱা বোলা সোনকালে ওলোৱা শুনিলা মই তোমালোক এইটো ক'বলৈ যোৱা নাই যে তোমালোকৰ ঘৰখনৰ চোৱা চিতা দায়িত্ব মোৰ নাই বিপদে আপদে মোৰ ঘৰখনৰ লগতে তোমালোকৰ ঘৰখনৰ চোৱা চিতা দায়িত্ব মোৰ আছে কিন্তু তোমালোকে তোমালোকৰ নিজৰ ঘৰখনৰ কথাহে বুজি পোৱা মোৰ ঘৰখনৰ কথানো ক'ত বুজি পাবা বাইদেউ ভিনিদুৱে সকলো সঁচা কথাকে ক'লে একচুৱেলি ভুল আমাৰেই আমি যদি আগতীয়াকৈ সকলো কথা গম পালোঁ হয় মাছাগি আজি জীয়াই থাকিলে হয় তুমি ঠিকেই কৈছা ময়ো তেওঁক তেওঁৰ মাকৰ পৰা আঁতৰাই ৰাখি বহুত ভুল কৰিছোঁ মই এই ভুল শুধৰণি কৰোঁ হেৰি কি ভাবি আছা নি এই আগৰ কথাবোৰ মনত পৰিল তাকে ভাবি আছিলোঁ আগৰ কথাবোৰ ভাবিলে মোৰ লাজেই লাগে মই একোৱে বুজি পোৱা নাছিলোঁ পাছতহে বুজি পালোঁ মই এটাই কথা মানুহক ক'ব বিচাৰোঁ সেয়া হ'ল সকলো বোৱাৰীয়ে নিজৰ শাহুৱেকক মা বুলি ভাবিব লাগে আৰু সকলো শাহুৱেকে নিজৰ বোৱাৰীক ছোৱালী বুলি ভাবিব লাগে কেতিয়াও কোনেও কাকো পৰ বুলি ভাবিব নালাগে সকলোৱে সকলোকে আপোন বুলি ভাবিব লাগে তেতিয়াহে এখন সুন্দৰ পৰিয়াল সৃষ্টি হয় অঁ এই মাক লৈ গ'লো মায়ে আমাৰ বাবুক স্কুলৰ পৰা আনিব গৈছে বৰ ভাল কথা